বিগত বৰ্ষত অসম চৰকাৰৰ দ্বাৰা আয়োজিত যি বিশ্ব অভিলেখ বিহু যি অনুষ্ঠান আছিল সৰুসজাত, সেই বিহু অনুষ্ঠানত অংশগ্ৰহণ কৰি যি ধন লাভ কৰিছিল কলিয়াবৰৰ এগৰাকী যুৱতী হেমপ্ৰভা বিশ্বাস, আৰু এতিয়া দেখা গৈছে সেই যুৱতীগৰাকীয়ে এনেদৰে জখলামন্ধাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত এখন চাহৰ দোকান দিছে আৰু সেই বিহুত অংশগ্ৰহণ কৰি যি ধন উপাৰ্জন কৰিছিল 35,000 টকাত সেই যুৱতীগৰাকীয়ে লাভ কৰিছিল, আৰু তেওঁ বৰ্তমান এতিয়া দেখা গৈছে জখলামন্ধাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষতে এখন সৰু চাহৰ দোকান দিছে। আমাৰ পোনে পোনে যুৱতীগৰাকীৰ পৰা জানিম কেতিয়া ব্যৱসায় আৰম্ভ কৰিলে, এইটো ক'ৰ পৰা কিদৰে আৰম্ভ কৰিছিলে? ব্যৱসায় আৰম্ভ কৰা আজি নাই মোৰ 7-8 মাহমান হৈ গ'ল। মই যোৱা বছৰ যেতিয়া আমাৰ ৱৰ্ল্ড ৰেকৰ্ড হৈছিলে তাৰে পোৱা 35,500 যি পইচাটো দি পেলাই এই দোকানখন আৰম্ভ কৰিলোঁ। চলি আছে, ঠিকে থাকে। মা আৰু মায়ে দোকানখনত প্ৰায়ভাগ থাকে, মই কলেজ যাওঁ, কলেজো থাকে, আকৌ মই বি এ ফৰ্থ ছেমিবাৰ, তাৰপিছত টিউশ্যনো কৰাওঁ, এখন কম্পিউটাৰ ইনষ্টিটিউটত টিচাৰ হিচাপেও কৰি আছোঁ। তেনেকৈ মই সময়ে নাপাওঁ দোকানখনত থাকিবলৈ, মায়ে প্ৰায় সময় থাকে, মই আহি কেতিয়াবা অকণমান সময় লাগি দিওঁ। ঠিকে আছে বৰ্তমান সময়লৈকে। নাই, নকৰোঁ, সংকোচ একো নাই, আছে, কেতিয়াবা কাষ্টমাৰ থাকে কেতিয়াবা নাথাকে, নতুন নতুন যিহেতুকে হ'ব হয়তো চাগে হৈ আছে। নিশ্চয়কৈ এইগৰাকী যুৱতীয়ে বিগত বৰ্ষত যি গুৱাহাটীত বিহু অভিলেখ যি অভিলেখ আৰু বিহু অনুষ্ঠান হৈছিলে সৰু সজাত, আৰু সেই অনুষ্ঠানত অংশগ্ৰহণ কৰি তেওঁ 35,000 টকা ধন লাভ কৰিছিল পুৰস্কাৰস্বৰূপে, আৰু তাৰপিছত দেখা গৈছে জখলামন্ধাৰ ৰাষ্ট্ৰীয় ঘাইপথৰ কাষত এখন চাহ দোকান দিছে আৰু মাকেও তেওঁক সহায় কৰিছে, আৰু এই চাহ দোকানতে ঘৰখনৰ উপাৰ্জনৰ এক পথ মুকলি হৈছে, আৰু লগতে তেওঁ মহাবিদ্যালয়ত শিক্ষা গ্ৰহণ কৰি আছে, আৰু তাৰ সমান্তৰালকৈ এই যি চাহৰ দোকানখনো চলাই যোৱা পৰিলক্ষিত হৈছে।